पाँच टाइम भाई बोलो जो ना স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। তো আজি শিৱৰাত্ৰি চাবলৈ গৈ আছোঁ, শিৱসাগৰ শিৱৰাত্ৰি। তো আপোনালোককো দেখাম শিৱসাগৰ শিৱৰাত্ৰি কিমান ডাঙৰ হয়। তো ভিডিঅ'টো চাই থাকক, আমি যাব ওলাইছোঁ, লগত আছে জিন্তু। তো লেটছ গো, মেলা চাবলৈ গৈছোঁ, পইচাটো মেইন লাগিবই। তো পইচাটো উলিয়াই ল'ম, তেতিয়া আমি আহিছোঁ এই ডিঅ' ভিলানটো আহিবলৈ দেখা যায়। ডিঅ' ভিলান বেছি নুলিয়াওঁ, ফাইনেলি পইচা উলিয়াই নিলোঁ, 500 টকা হৈ যাব, কি ন ল'বলগীয়া নাই। আমি এতিয়া টেম্পুৱে গৈ আছোঁ, টাউন পামগৈ আৰু, বেছি দূৰ নাই। আমাৰ জয়সাগৰ পৰা 30 টকালৈ ভাড়া, তো চাই থাকক। আমি শিৱসাগৰ ডাঙৰ মাৰ্কেটখন পাইছোঁহি, যাৰ নামেই চেণ্ট্ৰেল মাৰ্কেট। তো এইফালে দেখিছে গাড়ী ৰখাই থকা, এইখানে এইখনে হৈছে চেণ্ট্ৰেল মাৰ্কেটখন শিৱসাগৰ। মানুহ ভিৰ মাৰিছে আৰু, ফাইনেলি আহি পালোঁ। আমি চেণ্ট্ৰেল মাৰ্কেট ফালেদি সোমাইছোঁ আৰু মেলা ইয়াৰ পৰা আৰম্ভ হৈছে। দেখিছে মানুহ যথেষ্ট ভিৰ আছে, আমি ৰাতি গৈছিলোঁ। তো চাই থাকক আৰু কি কি দেখাব পাৰোঁ। দললৈ সোমোৱা এইখনে মূল গেটখন, তো এইফালেদি সোমাব পাৰি আৰু এইফালেদি সোমাব পাৰি। দুটা লাইন কৰি দিছে মানে, তো এটা ফালৰ পৰা সোমাব লাগিব, তো এটা ফালৰ পৰা ওলাব লাগিব। তো আমি এইফালে নোসোমাওঁ, তো এইফালে ঘূৰি পিনে দলৰ পিছফালেদি সোমাম। এয়া দেখিছে দলৰ পিছফালৰ দৃশ্য, তো যথেষ্ট মানুহ ভিৰ হৈছে। ভিৰৰ মাজে মাজে গৈ আছোঁ আৰু, কিমান ধুনীয়া ধুনীয়া বস্তু ওলাইছে দেখিছে, টেডি মানে চব বস্তু আৰু, কি কি লাগে চব বস্তু পাব। কেইবাৰ ক'ব নালাগে, এবাৰ আহিলে গম পাব। যিসকলে অহা নাই এবাৰ আহক, মেলা উপভোগ কৰক, তো নিজে আকৌ নেক্সট টাইম আহিবলৈ মন যাব। তো চাওক আৰু, আমি দলৰ পিছফালেদি সোমাইছোঁ। তো দেখিছে ইয়াত ছিকিউৰিটি টাইট আছে। মই যাওঁ নেকি, আপোনাৰ
আজি একেবাৰে ভিৰ নাই মানে আজি কালি ভিৰ হ'ব চাগে অথনি আমি সেই দিছে নাই ধৰ এই গেটখন পাই পিনি তাৰ পৰা লাইন পাতি পিনি তাৰ ইয়াত সোমাইছোহি নাই আমি মেইন গেটেদি সোমাইছো লাইন আকৌ ইয়াৰলৈকে আছে নাই সেইকাৰণে আকৌ বেছি ভাল হ'ব এয়া দেখিছে মহাদেৱক কৈলাস পৰ্বতৰ সৈতে ধুনীয়াকৈ স্থাপন কৰিছে আৰু বহুতে ইয়াত চেল্ফি লৈ আছে তো আমিও চেষ্টা কৰিছোঁ চেল্ফি ল'বলৈ লগতে ফটো এখন মাৰিবলৈ আৰু চিনেমেটিক শ্বট এটা ল'বলৈ চেষ্টা কৰিছোঁ তো চাওঁ এয়া দলৰ সন্মুখ ভাগ তো গোটেই লোকে লোকাৰণ্য হৈ পৰিছে যাবলৈ ৰাস্তা নাই মানে চবেই চেল্ফি লৈ আছে মানে ৰখি দিবলগীয়া হৈছে আৰু চেল্ফি লওঁতে আৰু চবেই চেষ্টা কৰিছে যেতিয়া আৰু ৰখি দিবই লাগিব চবেই নিজৰ ফটো একপি তো ল'ব বিচাৰিছে ইমান ধুনীয়া এটা পৰিৱেশ টেটু কেতিয়াও নবনাব মানে এইবোৰ এছেপ্টিক টেকনিক ইমান ইউজ নকৰে তো মানে ইনফেকশ্যন হোৱাৰ চান্স থাকিব এইফালে আনন্দ মেলা হৈ আছে আমি আনন্দ মেলাফালে যাব ট্ৰাই কৰিছোঁ
আৰু এইখন দেখিছে শিৱসাগৰ ছোৱালী কলেজখন, তো ইয়াতো আছে। তো এইফালে চাওঁ আৰু কি কি পাওঁ। আহি পাই গ'লো আনন্দ মেলাস্থলী। তো আমি শনিবাৰে আহিছিলোঁ, মানে অৰ্থাৎ 18 তাৰিখে। তো সেইদিনা ইমান মানুহ আছিলে বাৰু, তো সেইদিনা ছেকেণ্ড দিন আছিলে। তো আকৌ মই কটাব নোৱাৰিলোঁ।